internal quality assurance cell of DHSK Law College, Dibrugarh. Today's topic is relevant and important because not only it forms a part of our academic curricula, but also it has a very wide implication in the socio-economic to be highly enlightened by today's session and speeches of our esteemed invited guest. And before that, take his position to take his position in the dais. Welcome, sir. Next, I would like to invite Mr. Biraj Kanti Das, Assistant Manager of LIC of India, Dibrugarh Branch, Chokidingi, to take his seat. Welcome, sir. And I also would like to invite our principal, Dr. Prasenjit Borkakutty, to take his seat. Welcome, sir. Who is the chairman of the Students Ad Hoc Committee to facilitate? Mr. Sudhir Ghosh. Ms. Vedika Changmai, of Vice Chairman of the Students Ad Hoc Committee to facilitate Mr. Biraj Kanti Das, sir. Thank you. Next, I would like to invite Debashish Rana, the Joint Chairman of the Students Ad Hoc Committee, to facilitate our principal, sir. Thank you. Assistant Manager, Life Insurance Corporation of Dibrugarh Branch, Chokidingi. My senior faculty colleagues and my dear students. So, this is my first program, in-house program actually. It's now rejuvenating and started its action. Of quality assurance cell, Mr. Bhupen Sekia, senior faculty members, and my dear students who are the future of our country. It fills my heart with immense pleasure to be a part of you all today. And I have been deputed with such an enormous task. And actually, I don't have this particular habit of providing lectures on life insurance. And yes, we are the marketing people, you know. Actually, life insurance has got two parts. One is the administrative part, another one is the marketing part. And along with English, I shall use Assamese also. Okay, duta milai ami kotha patim tetia bhal lagibo aru jodi amni lage mo kobai bol tumi ke kosu you people are so small so then we will switch over to another part. Now first of all let me divide this particular topic into three parts. The first part is the history of insurance in India till today. Aji loike ভারত বর্ষর প্রেক্ষাপটত ইন্স্যুরেন্স কি দ্যাট উই হ্যাভ টু নো ফার্স্ট অফ অল সেকেন্ডলি হোয়াট ইজ দ্য ইম্পর্টেন্স অফ ইন্স্যুরেন্স এটো জানি লাগিব যিখিনি আপনার জানে প্রায় ভাগ এন্ড থার্ডলি ইজ হোয়াট ইজ দ্য কন্ট্রিবিউশন অফ ইন্স্যুরেন্স ইন দ্য ইকোনমিক গ্রোথ অ্যাজ ওয়েল অ্যাজ ডেভেলপমেন্ট অফ আ কান্ট্রি সো লেট আস ডিভাইড দিস পার্টিকুলার টপিক ইন টু থ্রি পার্টস সো লেট আস স্টার্ট উইথ দ্য হিস্ট্রি অফ ইন্স্যুরেন্স So, history of insurance বলি কলে আমি প্রথমে ওয়ার্ল্ড হিস্ট্রি আছে কিন্তু আমি ওয়ার্ল্ড হিস্ট্রিটু অ্যাভয়েড করি উই শ্যাল কনসেন্ট্রেট অনলি অন ইন্ডিয়া কিন্তু তার আগে একটা কথা বলে আই শ্যাল নট ডু জাস্টিস ইউ নো দ্য ফার্স্ট আইডিয়া অফ ইনস্যুরেন্স 300 স্যাটেলাইট অফিসেস ই হ্যাভিং 8 জোনস এন্ড 113 ডিভিশনাল অফিসেস আমার ডিব্রুগড়ের যেটা ব্রাঞ্চ অফিস এই ব্রাঞ্চ অফিসটি হল 2048 ব্রাঞ্চ অফিসের একটা আর আওয়ার ব্রাঞ্চ অফিস ইজ বিং গাইডেড বাই যোরহাট ডিভিশনাল অফিস যোরহাটত আমার গ্রুপ ডিভিশনাল অফিস আছে ইট টেকস কেয়ার অফ 20 ব্রাঞ্চ অফিসেস আর তেনেকুৱা 113 ব্রাঞ্চ
divisional, I beg your pardon, divisional offices are there. We are having 1,14,000 employees. At 1 square meter employees LIC is having. And we are having more than 12 lakh agents who are the pillars of LIC. We are having 6 subsidiaries. Do you know what is the asset of LIC? Ajit Dima, LIC asset hold 48 lakh. I repeat, LIC settles 3 claims in every 2 seconds. Countries to countries, okay, host to sell corridors. And they used to carry huge materials in a single boat and they used to go to the nearby countries. They used to sell those things. And you know, while doing that, they had to face the turbulence of the sea. They had to face the treacherous rivers. They had to face the sea pirates. Ultimately, Kiryabah, the ships were drowned or the materials were snatched away by the sea pirates and they had to incur huge losses. Kitchen Chinese traders feel like a Havila Hanaka Mahu. Ami, Moskulu is on. I will request the airport to Amar Kandati Kyosanis. Then what happened? All the traders of a particular place of China, they sat together and they found out one idea. Je Ami, if you have an Okmanakuman, Posa contribute for him. I will contribute for our cost of Karachuni, but loss on. Sea pirates and Juris of Luluai, then we will compensate the loss. Karachuni, why? Ami Pakila to Posani. Aru, if you have an Akra ship Lui, Akon ship Lui, but Akon now Lui Aminaza. We will take several boats. Aru, attack a group of Kongkong Malta. So in that way, they started the practice. Aru, in doing that, it was found, that if you have a turbulence of Kiwai, attack a group of ship, drowned to that, but the rest of the ships used to escape and they used to sell the materials and all. And wherever there was certain losses, they were being compensated by the other people, the fund they used to collect. If you are literally India, several thousand years back, the idea of insurance started with the joint family system. Ajibura, Peace Force, or Pumra Basar Abadu, Ami Kim Pong. আমার ঘরত কিমান মানুহ একেলগে থাকে আজিকালি কিন্তু এট দিস পার্টিকুলার উই উই বিলিভ ইন নিউক্লিয়ার ফ্যামিলি সিস্টেম হাজবেন্ড ওয়াইফ টু চিলড্রেন এন্ড প্রিভিয়াসলি উই ইউজ টু হ্যাভ আওয়ার গ্র্যান্ডমাদার্স গ্র্যান্ডফাদার্স আঙ্কলস আন্টস এন্ড অল নিয়ারলি 20 পিপল 20 পিপল কভার কভার এটা তাহলে প্রি ম্যাচিওর ডেথ কভার হল কভার এটা সেকেন্ড কিভাবে হল এটা কি হয় আদার ফ্যামিলি মেম্বার্স ইউজ টু কম্পেনসেট দ্যাট laws. So thousands of years ago in India, the joint family system in fact brought the idea of insurance. And from there, it was from there the notion of caring and sharing started in India. Teleke kuri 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 kuri. The first insurance company that started its working in India was an English company. You know the name of that particular company? Not East India Company, the Oriental Insurance Company Limited. It started, it was an English company. People, the pure Indian company, which is Indian soil of Kampara, start today, that was in the year 1870. The Bombay Assurance Company Limited, if I am not wrong. Let me check it out. Yes, the Bombay Mutual Assurance Society Limited, it was the first Indian, purely Indian company that started its working on Indian soil in the year 1870. Now, from 1870 up to 1956, several companies grew in India. Insurance company, life insurance company, non-life insurance company, general insurance company, Provident Fund Company. Aru, 1956 or Dekha Gold. Je Dekha Gold. That was what happened to the other night. Very good. Anything more? It's opposite to our future and the next generation by Provident. Very good, very good. Immense idea. Thank you. Thank you. Your name? K.N. Mishra. Pardon? K.N. Mishra. A. Mishra. K.N. Mishra. Thank you. Thank you, sir. Anybody else would like to add to him? I'd like to
is uncertain. So NSA provides security to our life, so that our life is unpredictable. So when we do study policy, then our life is secured, and also our family also gets secured in terms of like they get some premiums, and so it benefits us. Ekhasri doctor. Ekhasri. My mobile number. So, if you have query, anybody, anything related to insurance, you can ask. Or if you find anybody, your relative, your friends, your near ones, those who are interested to make a career in insurance, can have a talk. 94350 328 94350 328 70. My name is Sudip, Sudip, Ghose, Ghosh. I am serving in the capacity of a development officer. I am socially, I am the vice president of Lions Club of Dibrugarh. And for any query, you can give me a call. In fact, Abdalugar, Sinaki, relatives, friends, 94350-328-70. Not Dibrugarh, Life Insurance Corporation of India, my branch office of Thakur. Get a more main comfortable, Kurifura account, marketing art. Aru Abdalugar Block by Fosake Kum Halagil. And it was an excellent journey. Apnaloke apan amoni paisa gom paisu ke insurance subject to or eta interesting subject to nahoy tu kintu jodi bhitor humai jua jay eta kintu bhal lage. And I wish each one of you pension policy koilo tapse bhai koilo in fact it is a very good question. There are three parts. Today I have taken a pension policy 20 lakhs. Right? Aru pension policy ke moi lolu say for 15 years. Ajir pura 15 bosor pasot moi pension pa. Eta moi tinta part of moribo paru. First part is ajir pura 15 bosor bhitor moribo paru. Ei 15 bosor moi ki pension premium dim. Ajir jodi moi mori jao, bhagwan. 20 lakhs or policy asile 20 lakhs moi poriya leba. Ajir jodi moi mori. Ohakale jodi moru 20 lakhs plus 2 dinar interest aji yantan ek bosor pasot jodi mor 20 lakhs plus 1 bosor of interest 5 bosor pasot jodi mor 20 lakhs plus 5 bosor of interest good eta 15 bosor pasot moi pension pam kiman percent ki pam 8% ki hobe sum assured 20 lakhs er upor so 20 lakhs er 8% mane 1,60,000 15 বছর পাছত মই 1,60,000 পালো 15 বছর পাছত পালো 17 বছর পাছত 21 ইয়ার মই মরিলো আই এম কামিং আফটার 18 ইয়ার্স মই মরিলো 3 বছর মই পালো পেনশন আফটার দ্যাট আই সাকাম টু টেক ফাইল মই নাজালো আই ওয়াজ গিভেন 45 মিনিটস টাইম আই টুক 50 মিনিটস টাইম সো থ্যাংক ইউ ভেরি মাচ আই ইট ওয়াজ আ ওয়ান্ডারফুল ওকেশন টু মিট ইউ থ্যাংক ইউ something in front of me. First of all, let me introduce myself. I am Viraj Kanti Das, Instant Branch Manager Sales from the Dibrugarh branch. Friends, almost every corner, almost every part are Sudipta, or Vilas Sudipta, he is covered. थोड़ा मैं आपको ये मतलब ये कर दूं बता दूं हमारे जो डिवीजन जो है जोरहाट डिवीजन इस जोरहाट डिवीजन के अंदर ये डिब्रूगढ़ ब्रांच आता है और ये डिवीजन जो है जोरहाट डिवीजन ये इंडिया में नंबर वन डिवीजन है क्योंकि 113 डिवीजन है पूरे इंडिया में और इस 113 डिवीजन में सिर्फ अकेला जोरहाट डिवीजन ऐसा है पूरे सेल जितने भी पॉलिसी सेल किया जाता है जितने भी क्लेम सेटलमेंट रेशियो होता है उसमें नंबर वन है जोरहाट डिवीजन और इस छोटे से जोरहाट डिवीजन के अंदर मैं एक पार्ट हम सभी लोग इसमें बिलोंग करते हैं
जिसका चीज मैं आपको ये कहना चाहता हूँ उतना मैं ऐड कर रहा हूँ सुनीता के साथ टोटल इतना एसेट्स जो है हम लोग के पास देखा जाए तो सब कॉन्टिनेंट वाले जो कंट्रीज जो है नेपाल लाइक नेपाल भूटान बांग्लादेश श्रीलंका ये पूरे सब कॉन्टिनेंट पूरे कंट्री को एक साथ खरीद सकता है खरीद के बेच भी सकता है पूरे इसके पास ले भी सकता है ये इतना मतलब एसेट है। अभी LIC तो लाइफ इंश्योरेंस कॉर्पोरेशन ऑफ इंडिया जो है ये सिर्फ मतलब इंश्योरेंस में काम नहीं करता और भी कुछ तरह ऑर्गेनाइजेशन है और भी कुछ तरह कंपनीज है जिसमें वो है जैसे उसके सब्सिडरीज कंपनीज जो है उसमें मैं आपको थोड़ा नाम आपको बताने जा रहा हूँ वो है LIC हाउसिंग फाइनेंस लिमिटेड LIC इंटरनेशनल लिमिटेड LIC कार्ड सर्विस लिमिटेड LIC म्यूचुअल फंड लिमिटेड LIC पेंशन फंड लिमिटेड और हाल ही में एक नया जोड़ा है IDBI का IDBI बैंक अभी LIC का पार्ट है ठीक है। तीसरा चीज जो सुनीता ने जो कहा है जो हम लोग टैक्स के अलावा हर यहाँ ऐसा कोई बाइंडर चाहिए ऐसा कोई ऐसा ये नहीं है कि आपको सिर्फ यही लेना है आपको सिर्फ 500 रुपए देंगे आपको साल बंद सैलिंग करना है या 15 रुपए देंगे ऐसा नहीं है आपके जो छोटे अमाउंट से लेकर बड़े अमाउंट तक आप यहाँ पर बैठे इन्वेस्ट कर सकते हैं। थैंक यू सुप्रीति हजरिका। तो फिर एक बार आपका आभार आती हूँ। सो रेस्पेक्टेड डॉक्टर प्रसन्न हजरिका सॉरी प्रसन्न प्रकाश गुरु प्रिंसिपल ऑफ आवर केसेस के लॉ कॉलेज প্রথমতে মই ক্ষমা বিচাৰিছো মই অলপতে এজন মানুহৰ হাজৰিকা টাইটেলৰ মানুহ এজনৰ কথা খুব মনলৈকে আহি আছিলে গতিকে ছাৰৰ টাইটেলটো হঠাতে হাজৰিকা টাইটেল এক্সট্ৰিমলি সৰি আৰু আজি আমাৰ মঞ্চৰ আটাইতকৈ আকৰ্ষণীয় ব্যক্তিগৰাকী সৌৰভ পাল ছাৰ লগতে বিৰাজ কান্তি ছাৰ আৰু তাতোকে আমার মঞ্চের আটাইতো গুরুত্বপূর্ণ অংশীদারী সকল আপনার সব মানে পলিসি বলে বিচার কোচ খুব ভাল কথা আর যেতিয়া হে আপা হতে বড়া হতে মই এদিন বিচার অঞ্চলে গেছিল সার হয়তো মনত আছে না মই না জানো নিশ্চয় আছে আর তেনেকে সারর মূল লগত এটা খুব ভাল সম্পর্ক গঠন হয়েছিল আর যেহেতু 2013 চনের আজিলেক আমার কলেজখন যে সিক্স সেমিস্টার ইন্সুরেন্স ল পেপার কন্টিনিউসলি 2013 চনের আজিলেক মই পড়াই আছো আর প্রত্যেক বছরে ভাবো যে এগুলাকে যদি আমি স্পেশালিস্ট পার্সনক আনি ল অফ ইন্সুরেন্সের উপর একটা কম দিয়াও তেতিয়াহলে আমি যিমানখিনি জানো আমি থিওরিটিক্যালি জানো কিন্তু প্র্যাকটিক্যাল নলেজের উপর আমার সিমানখিনি অভিজ্ঞতা নাই আর অভিজ্ঞতা নোহা হেতুকে আমি একটা সুন্দর সুযোগের অপেক্ষার আছে আজি থ্যাংকস টু গড কোথাও ভগবানক মই আজি ধন্যবাদ দিছো ইমান সুন্দর বতর গরমও নাই ঠান্ডাও নাই তেনেকুৱা বতরত আজি আমি সম্পূর্ণ 2 ঘন্টা ধরে মন্ত্রমুগ্ধ হয়ে তেখেতর যে বক্তব্য আমি শুনিল খুবই ধন্যবাদ আর এই হিসাবে মই পুন প্রথমে তেখেতর কৃতজ্ঞতা জ্ঞাপন করছো লগতে ইয়াত কৃতজ্ঞতা জ্ঞাপন করব বিচাৰিছো সারক যেটা মই টেলিফোনিক এটা সম্পর্ক রক্ষা করে তেখেতক সেইদিন আমন্ত্রণ জানাইছিল বোলে স্যার আমার মজাত আপনি আহিব লাগিব দুআষার কব লাগিব তেতিয়া স্যারে কলে যে নহয় মই অকলে নাযাম মূলত আমার অফিসের এসিস্ট্যান্ট ম্যানেজার গলে কি গুণ আছে মই কিছু খুব ভাল কথা স্যার আমি যদি একেটা সময়তে ডাবল বেনিফিট পাও উই আর হাইলি বেনিফিটেড গতিকে এই হিসাবে ভগবানের ওচৰত মই প্ৰণাম জনাইছো তেওঁলোকক সুদীৰ্ঘ বৰ্ষ কামনা কৰিছো সু স্বাস্থ্যৰে তেওঁলোক জীয়াই থাকক গতিকে বিৰাজ কান্তি ছাৰলৈ দীৰ্ঘায়ু কামনা কৰিছো লগতে আৰু লগতে IQS আছে আজি নহয় 2021 চনৰ পৰাই আছিলে কিন্তু এটা মৃতপ্ৰায় অৱস্থাত আছিলে আজি মাত্র 2 মাহৰ ভিতৰত আমাৰ কলেজলৈকে আহি নৱনিযুক্ত ডক্টৰ
ৰখেনজিৰ বৈঠকত যিদিনাখনৰ পৰা আক্ৰমণ বাঢ়ি কৰিলে যিদিনাখনৰ পৰা কলেজখনৰ যিটো চিনেৰিঅ সেই চিনেৰিঅটো দুৰ্ভাগ্যতে দুৰ্ভাগ্যতে এটা নতুন মাত্ৰা ঢুকি গৈছে। গতিকে আজি এই যি বৰ্ণাঢ্য কাৰ্য আছিল বৰ্ণাঢ্য কাৰ্যসূচীত তেখেতৰ যিটো কণ্ট্ৰিবিউচন তেখেতৰ যিটো অৰিহণা মই তেখেতৰ ওচৰলৈকে যিদিনাখন গৈছিলোঁ তাই বৰকা খুটি আমি এটা এনেকুৱা অনুষ্ঠান কৰিব বিচাৰিছোঁ। গতিকে আপোনালোকৰ আপোনাৰ যিটো চেয়াৰপাৰ্চন শ্ৰদ্ধা আহি গৈছে গতিকে আপোনাৰ পৰামৰ্শ লগতে কনচেন্ট খুবেই জৰুৰী। তেখেতে একে এখনে কি ক'লে যে একদম কোনো প্ৰশ্ন উঠাই গতিকে মই এই হিচাপে মহাবিদ্যালয়ৰ মূল বস্তুটো কি মূল মেকানিজম কি আমাৰ সম্পদ কি আমাৰ আটাইতকৈ ডাঙৰ মানৱ সম্পদ আপোনালোক গতিকে মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী বন্ধু বান্ধৱী সকলক মই ধন্যবাদ জ্ঞাপন কৰিছো। সুপ্রীতি হাজরিকা নারায়ণ দাস জ্যোতিষ্মান কমল মই নাম ধরব লাগে সকলবোৰ ষ্টুডেন্টৰে নাম ধরব লাগিব ইমান হয়তো সম্পৰ্ক নহয় যিটো আমাক টাইম শ্বিডিউল ফ্ৰেমৱৰ্ক কৰি দিয়া আছে। গতিকে ফাৰ্ষ্ট ছেমিষ্টাৰ ছেকেণ্ড ছেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰ আটাইকেইটা ছেমিষ্টাৰৰে মোৰ মৰমৰ বন্ধু বান্ধৱীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আমাৰ যিখিনি নন টিচিং ষ্টাফৰ ব্যক্তি আমাৰ লগত সততে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে তেওঁলোককো এই চাইডতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আশা ৰাখিছো অতি ভৱিষ্যতে আমি অনাগত দিনত যিমান দিন জীয়াই থাকিব পাৰোঁ ফৰ্থ ছাৰ বিৰাজ কান্তি দাস ছাৰৰ সহায় সহযোগিতা লগতে আমি যদি আৰু অকণমান ওপৰ খাপলৈকে যাব পাৰোঁ মই যোৱাকালি ঘোষ ছাৰৰ লগত কথা পাতিছিলো যদি আমি আগন্তুক দিনত জইণ্টলি ডি এছ এছ কে আইন মহাবিদ্যালয়ৰ লগত এল আই চি কপ আপ কৰিব পাৰোঁ তেতিয়াহলে আমি হয়তো ইয়াত গৈ আৰু সৰ্বাংগ সুন্দৰ চেমিনাৰ বা নতুবা কেতিয়াবা কোনো ধৰণৰ ৱৰ্কশ্বপ অনুষ্ঠিত কৰিব পাৰি আমি সৰ্বলৈ চেষ্টা চলাম। গতিকে এইখিনিকে কৈ মই আপোনালোকৰ মাজৰ পৰা থেংকছ যি যিয়ে নহয় কিয় সকলোৰে সুৰা স্বাস্থ্য কামনা কৰি এই আচলতে আমাৰ এই আজিৰ মানুহস্মৃতিৰ পৰা আজিৰ দিনটোলৈকে তিনি হাজাৰ বছৰ চাইনিজ লেটাৰসকলৰ দিনটোৰ পৰা আজিৰ দিনটোলৈকে সেই ছেভেন হাণ্ড্ৰেড এডিৰ যিটো ভূমিকান আমি ভূমিকান বুলি ভাবো কিন্তু বেবিলনৰ মানুহবোৰৰে মিছৰৰ মানুহবোৰে সেই আজিৰ পৰা মোৰ এ থ্ৰী থাউজেণ্ড ইয়াৰ্ছ আগতেই মৃত ব্যক্তিসকলক তেওঁলোকে মামি কৰি থৈছিলে ইঞ্চুৰেঞ্চ কৰি গতিকে আমাতকৈ তেওঁলোক কিমান উচ্চ বুদ্ধিমত্তা সম্পন্ন ব্যক্তি আছিল সেই হিচাপে মই এটা কথা অনুভৱ কৰিব বিচাৰিছো আপোনালোককো অনুভৱ কৰাব বিচাৰিছো যে আমি আজিৰ এই একৈশ শতিকাৰ মানুহ আৰু সেই তিনি হাজাৰ বছৰ আগৰ বা পাঁচ হাজাৰ বছৰ আগৰ মানুহস্মৃতিত যিগৰাকীয়ে প্ৰথমগৰাকী হিন্দু জুলিচ বুলি কোৱা হয় মানুহ মানুহ চিন্তা চৰ্চাত আমি যিটো জীৱন বীমাৰ যিটো চিনাৰিঅ দেখিছিলোঁ সেই চিনাৰিঅ এতিয়াও একো তফাত নাই একো ডিফাৰেঞ্চ নাই গতিকে আহক আমি সকলোৱে একে হাতে হাত বান্ধি লৈ এক ইঞ্চুৰেঞ্চক আৰু এক দুখলৈকে উঠাই লৈ যাওঁ এইখিনিকে কৈ অফিচিয়েলি প্ৰগ্ৰামটো শেষ হ'ল কিন্তু মই ক'লোৱেই যে এইটো মোৰ প্ৰথম প্ৰগ্ৰাম আছিলে কলেজত যিটো মই প্ৰিচাইড কৰিছো
আর ভূপেন জগেসাই কোঅর্ডিনেট কৰিছে খুব সফলভাৱে প্ৰগ্ৰামটো হৈ গ'ল আৰু দুটামান কথা হাইলাইট কৰিব বিচাৰিছো মই আগৰ ইনষ্টিটিউচনত এনেকুৱা মই কিমান কৈছো হিচাপ নাই অগণন কৰি আহিছো এজ এ কোঅৰ্ডিনেটৰ অগণন কৰি আহিছো তাত মোৰ বহুত অভিজ্ঞতা আছে তাৰে দুটামানক সাঙুৰি পেলাই মই এই কথাখিনি ক'ব বিচাৰিছো খুব কম সময়ত কম বেয়া নাপাব প্ৰথম কথা সুধি থাকোঁতে মই ভাবিছো মোক সোধা হ'লে মই ক'লো এজন 100 crores যেতিয়া তেওঁ কৈ দিলে মই বোলো মই কি ভাবি আছো সঁচাকে এইবোৰ বহুত ভাবিবলগীয়া কথা জানিবলগীয়া কথা আৰু একচুৱেলি যেনেকে ভূপেন চৌধুৰীয়ে ক'লে আমাৰ কলেজৰ এছেট তোমালোক ঠিক তেনেধৰণে আমাৰ দেশখনৰ এছেট হৈছে আমাৰ পপুলেশ্যনটো কেতিয়াবা পপুলেশ্যনৰ ক্ষেত্ৰত বহুত আমাৰ বেয়াও হয় আৰু কেতিয়াবা পপুলেশ্যনৰ ক্ষেত্ৰত বহুত ভালো হয় তো আজি লাইফ ইঞ্চুৰেঞ্চ কোম্পানী ইমান ডাঙৰকে গ্ৰ' কৰাৰ ওৱান অফ দ্য ৰিজন হৈছে আমাৰ হিউজ পপুলেশ্যন সেইটো আমি ক'ব লাগিব সদায় তাৰপিছত আৰু এটা কথা কওঁ তেওঁ ভৱিষ্যতে মই ভাবো তেওঁ ডিব্ৰুগড় যদি থাকে আমি আগলৈও এনেকে প্ৰগ্ৰাম কৰিম বিভিন্ন ধৰণে তেওঁ খুব ভাল লাগিলে মোৰ একচুৱেলি কথাখিনি শুনি পেলাই আৰু তেওঁ এতিয়া মোক বহি থাকোঁতে এটা মোক ইনপুট দিছে যে আপোনালোকে আৰু এজন ভাল স্পীকাৰ পাব পাৰে মোক এটা ইনপুট দিছে সেইটো ইনপুট শুনিও মোক খুব ভাল লাগিলে ভলেণ্টিয়াৰলি তেওঁ এটা ইনপুট দিছে ভৱিষ্যতলৈ মই তেওঁকো মাতিবলৈ চেষ্টা কৰিম IQAC বা বেলেগ চেলৰ সহায়ত এইটো এটা কথা আৰু দ্বিতীয় কথা তোমালোকেও যে খুব ভালকে শুনি থাকিলে সেইটোও মোক ভাল লাগিলে নাজানো কিমানে বুজিছা নাই বুজা এটা প্ৰশ্ন সুধিছিলে কোনে সুধিছিলে নাজানো ফাৰ্ষ্টতে কোনোবাই সুধিছিলে যিটো তেওঁ ৰিপ্লাই দিছিলে এজ এন LIC এজেণ্ট এজ এছিষ্টেণ্ট এজ এন এছিষ্টেণ্ট যে ডিষ্ট্ৰিক্ট কোৰ্টতো থাকে হাই কোৰ্টতো থাকে সুপ্ৰিম কোৰ্টতো থাকিব যেতিয়া কেছ LIC কেছ চলে তেনেহ'লে সেই ষ্টেণ্ডিং কাউঞ্চিলখিনিয়ে তেওঁলোকক এছেছ কৰে এছেছ কৰে মানে এতিয়া চোৱা ডিফাৰেঞ্চ এটা আছে ল অফিচাৰ অফ দ্য কোম্পানী এণ্ড ষ্টেণ্ডিং কাউঞ্চিল ডিফাৰেঞ্চ আছে দুজনেই লৰ ব্যক্তি হয় কিন্তু যিজন ল অফিচাৰ হয় তেওঁক উট পিন্ধি পেলাই কোৰ্টত গৈ পেলাই তেওঁ আৰ্গুমেণ্ট বা তোমালোকক প্লিডিং এণ্ড কনভিনচিং এণ্ড ড্ৰাফটিং নকৰেগৈ প্লিডিং কনভিনচিং ড্ৰাফটিং কোনে কৰিব ষ্টেণ্ডিং কাউঞ্চিলে কৰিব কাৰণ ষ্টেণ্ডিং কাউঞ্চিল মানে অকল LIC এডভকেট মানে সি অকল LIC কাম কৰিব তেনেকুৱা নহয় তেওঁ বাকী কামো কৰিব পাৰ্চনেল প্ৰেক্টিচো কৰিব কিন্তু যেতিয়া ব্ৰাঞ্চৰ পৰা এটা ফোন আহিব ব্ৰাঞ্চ মেনেজাৰৰ পৰা যে এনেকুৱা এটা ডিল আহিছে আপুনি আহক ফাইলটো হেণ্ড অভাৰ কৰিব আগে তেনেহ'লে তেওঁ ফাইলটো হেণ্ড অভাৰ কৰিব আৰু তেওঁৰ লগত কোঅৰ্ডিনেশ্যনটো কোনে কৰিব ল অফিচাৰে চ' দেট ইজ দ্য ডিফাৰেঞ্চ বিটুইন ষ্টেণ্ডিং কাউঞ্চিল এণ্ড ল অফিচাৰ এণ্ড বোথ আৰ টু গ্ৰেট জব অপৰচুনিটি ফৰ এ ল ষ্টুডেণ্ট চ' এইখিনিকে কৈ মই মোৰ বক্তব্য সামৰণি মাৰিলোঁ আৰু সকলোকে অশেষ ধন্যবাদ স্পেচিয়েলি টু দ্য ৰিচোৰ্চ পাৰ্চন ফৰ গিভিং দ্য প্ৰিচিয়াছ টাইম ব্ৰাঞ্চত নাথাকি পেলাই আমাৰ ইনষ্টিটিউচনত আহি পেলাই আমাৰ ষ্টুডেণ্টক লগতে মোক আৰু আমাৰ টিচাৰসকলক ইমান ধুনীয়াকে কথাখিনি ক'লে এণ্ড মই বুজি গৈছোঁ তেওঁ কিয় ডেভেলপমেণ্ট অফিচাৰ তেওঁ কৈছে যে আই লাইক তেওঁ কথাটোতে মই গম পাইছোঁ হি ইজ এ ভেৰি গুড স্পীকাৰ ন তো তেওঁ মানুহক কনভিন্স এনেও কৰিব পাৰিব তেওঁ কথা মই নিজে আধা কনভিন্স হৈ গ'লোঁ তেওঁ কথা এনিৱে থেংকছ এল তাৰমানে 250টা ইউনিট আছে আৰু আমাৰ এটা এটা ইউনিট ইটছেল্ফ ইজ এন অফিচ তাৰমানে মোটামুটি মোৰ বছৰত মই LIC অনলি নিউ বিজনেছ প্ৰিমিয়াম মোটামুটি এৰাউণ্ড 4 to 5 crores প্ৰিমিয়াম আমাৰ টীমৰ পৰা LIC যায় আপোনালোকে শুনিলে বিৰাট ভাল পাব যে মোৰ যোনটো টীম বা আমাৰ যোনটো টীম ইট হেজ গট এ নেম টীম সুদীপ বুলি এণ্ড দেট পাৰ্টিকুলাৰ টীম লাষ্ট 10-12 years ইন দ্য মান্থ অফ মাৰ্চ টো হ'ল আমাৰ আটাইতকৈ ডাঙৰ এইটো ইনকাম টেক্সৰ মাহ বুলি আমি কওঁ সেইটো মাহত আমাৰ টীম কেতিয়াও ছেকেণ্ড পজিশ্যন যোৰহাট ডিভিশ্যনত পোৱা নাই এভৰি টাইম ফাৰ্ষ্ট এণ্ড দিছ ইজ এ ইউনিক এচিভমেণ্ট আৰু টোটেল ফৰ দ্য ইয়াৰ আমাৰ টীমৰ পজিশ্যনটো হৈছেগৈ 11
এই চোরাটিকে। আৰু মই এই টপিকটোৰ ওপৰত মানুহ বাচিবৰ কাৰণে মোৰ 10 দিন লৈছিলো। কাৰণ মই এনেকুৱা এটা মানুহ বিচাৰিছিলো যিগৰাকী আমাৰ মাজত সোমাই যাব পাৰে। গতিকে মই 10 দিনমান ভাবি ভাবি মই এটা নামে বাৰে বাৰে মনলৈ গৈছে। আমি যেনেকৈ বজাৰত চাৰ্ট কিনিব গ'লে ফাৰ্ষ্ট চাৰ্টটোৱে পচন্দ হয়, গতিকে মোৰ ফাৰ্ষ্ট চইচটোৱে আছিলে সুদীপ গোস্বামী। আৰু গতিকে সেইকাৰণে থেংক ইউ। আজির প্রোগ্রাম কেনেকে লাগিলে কোক? आज का प्रोग्राम कैसा लगा? है आज का प्रोग्राम कितने के लगे कैसे लगा? मतलब बहुत लकी हूँ कोई अटेंड कर पाया। जिंदगी का दोस्त है, जिंदगी बदल गया। जिंदगी में ऐसा लगती है कि मौत करो कि ना करो। बैठक कितने के लगे? आज मजा लगे। नाइस।